মানে আমাৰ নিজৰ কেৰিয়াৰে আহিছিলোঁ, এতিয়া যাম আকৌ এইটো চোৱাত নাও। আপোনালোকে যদি নাও চোৱা নাই তেনেহ'লে নাওটো চাই দিয়ক, আৰু ইয়াৰ চাওক ইয়াৰ পৰা মাছ মাৰে। আৰু সেইটো হ'ল মানুহ বহাৰ ঘৰ, মানে আঠজন মানুহে ৰাখিছে, আঠজন ধৰি নাই। মানুহ বেলেগ বেলেগ মানুহ, মানে ৰাতি ৰাতি টোপনি নিদিয়ে, ৰাতি মাছ মাৰে আৰু চাই বিলটো চাই। যদি কোনোবাই আহি মাছ চুৰি কৰি লৈ যায়, 4,500,000 টকাৰে এইটো বিলটো ৰাখিলে আঠজন মানুহে। আৰু মই অহাৰ আগতেই বোলে 2 কুইণ্টেল মাছ বেচিলে, বিক্ৰী কৰিলে। সিহঁতে কিমান মাছ মাৰে, পইচাই মানুহক খাইছে বুজিলে। দুনিয়াৰ মাজত পইচাই আচল বস্তুটো। আমি ইয়াৰ পৰা মাছ কিনি লৈ যাম। সেয়া চাওক কিমান সুন্দৰ সৌন্দৰ্য, লগতে তাতে পাহাৰ আছে। সেইটো চাওক পাহাৰ, সেয়া পাহাৰ যদি নাচাল তেনেহ'লে পাহাৰো চাওক। সেয়া আমালোকে আহিলোঁ বাইপাছ ৰাস্তাৰে, বহুত সেইফালে আছে। আৰু এইটো হ'ল মানে ময়ো ভালকৈ নিচিনো, যিটো নেকি জালটো টানে, জাল লগাই জাল টানে। আৰু সেইবিলাক চাওক কি বহ, সেইবিলাক আৰু এই চাক মাছ।